মামা, এতিয়া আমাৰ চিন্তাৰ কোনো কাৰণ নাই, তোমালোক ইয়াতে আছা। তোমালোকক যে আমি কিমান দিনৰ পৰা বিচাৰি আছো, ধুনু ধাৰ্মিকুটি, তোমালোক ইয়াত যে, তোমালোকক কোনে লৈ গৈছিলে অপহৰণ কৰি? ডালিমগুটি বাৰু মোক বিল্লা নামৰ বদমাছ আংকুল এজনে লৈ গৈছিলে মামা। বিল্লা? অঁ মামা, আমাক যোনে কিনি লৈ আহিছিলে সেই মানুহজনৰ নাম বিল্লা, আৰু আমাক যোনে অপহৰণ কৰি লৈ গৈছিলে সেই মানুহজনৰ নাম কালু। কালু বুলি মাতাহে আমি শুনিছিলোঁ। সেই মানুহজনে বহুত বহুত পুৰণা ঘৰ এটাত থাকে, বহুত পুৰণা মানে সবফালে মকৰা জাল আৰু ইমান ভয় লগা ভূত বাংলাৰ নিচিনা ঘৰ। অঁ মামা, বহুত জংঘলৰ ভিতৰত আছে সেই ঘৰটো, তাতহে আমাক অপহৰণ কৰি লৈ গৈ ৰাখিছিলে, তাৰপিছতহে বিক্ৰী কৰি দিছে আমাক। আৰু কিমান টকাত বিক্ৰী কৰিছে জানা? পুৰা 10 লাখ টকাত আমাক বিক্ৰী কৰিছে, আমি কথা পতা শুনিছোঁ। বিক্ৰী কৰি দিছে তোমালোকক? আৰু ধুন ডালিমগুটি, তোমালোকে কেনেকৈ পলাই আহিলা এনেকুৱা জংঘলৰ ভিতৰৰ পৰা? তোমালোকে দেখাই দিব পাৰিবানে কোনডোখৰত আছে সেই ঘৰটো তোমালোকক যে অপহৰণ কৰি লৈ গৈছিলে ৰাখিছিলে? ছাৰ, কেছটো গণ্ডগোল আছে, আমি কিন্তু ইমিডিয়েট একশ্যন ল'ব লাগিব, নহ'লে ধুনু ডালিমগুটিৰ নিচিনা সৰু সৰু ল'ৰা ছোৱালী আৰু অপহৰণ কৰিব, তাৰপিছত বহিৰাজ্যলৈ বিক্ৰী কৰি দিব। ছাৰ, আমি ইমিডিয়েট একশ্যন ল'বই লাগিব, কিন্তু ঘটনাটো বহুত জটিল। বৰুৱা, কেছটো জটিল আছে, আমি ইমিডিয়েট একশ্যন ল'ব লাগিব, হাতেলোতে ধৰা পেলাব লাগিব সিহঁতক, ধুনু ডালিমগুটিক লৈ যাব লাগিব। কিন্তু ছাৰ, কিবা এটা খুৱাই ল'বলৈ ভাল হয় নেকি ধুনু ডালিমগুটিক? বেচেৰাহঁত চাগে কিমান দিনৰ পৰা একো ভালকৈ একো খুৱাই নাই, তাততো বহুত অত্যাচাৰ কৰিছে চাগে তোমালোকক। ব'লা আগতে কিবা এটা অকণমান খাই ল'বা, তাৰপিছত আমি ছাৰ ইনভেষ্টিগেশ্যন আৰম্ভ কৰিম। খোৱা লোৱাবোৰ চব পিছত কৰিম পুলিচ আণ্টি, আমাৰ হাতত বেছি সময় নাই, মামাই পটাপট এৰেষ্ট কৰিব লাগিব, নহ'লে বদমাছ আংকুত পলাই গুচি যাব। অঁ পুলিচ আণ্টি, বেছি দেৰি খোৱাটো ভাল নহ'ব, মানুহকেইজন বহুত বেয়া হয়, ক'ৰবাত যদি পলাই গুচি যায় তেতিয়াতো এৰেষ্ট কৰিব নোৱাৰিব মামাই, বহুত দিগদাৰ হ'ব বিচাৰিবলৈ, সেইকাৰণে এতিয়াই যোৱাটো ভাল হ'ব। ব'লা মামা, আমি এতিয়াই তোমালোকক দেখাই দিওঁ কোনটো ঘৰত আমাক ৰাখিছিলে, তাৰপিছত তোমালোকে ধৰিব পাৰিবা সিহঁতক, এৰেষ্ট কৰি লৈ জেলত ভৰাই থ'ব পাৰিবা। অঁ তোমালোকে ঠিক কৈছা ধুনু ডালিমগুটি, খোৱা বোৱাবোৰ পিছতো কৰিব পাৰিবা। অঁ ছাৰ, ইহঁতে ঠিকেই কৈছে, ব'লকচোন আমি পটককৈ সেই জেগাটোৰ পৰা আহোঁ, সিহঁতক হাত তেলতে ধৰিম আজি। হেৰি বৰুৱা, ভণ্টি দুজনীক ফোনটো কৰি প্ৰথমে জনাই লওঁ নেকি, তাৰপিছত যাম আমি। সেই দুজনী অৱস্থা নোহোৱা হৈ গৈছে আৰু ইহঁত দুটা চিন্তাত, খবৰটো পাই এটলিষ্ট মনত আনন্দ পাব। নালাগে মামা, তুমি ফোন নকৰিবা মা আৰু পাপাহঁতক, আমি ছাৰপ্ৰাইজ দিম আকৌ, আগতে আমি বদমাছ আংকুলক এৰেষ্ট কৰি লওঁ, ব'লা। অঁ ধুনীয়া আইডিয়া। অঁ মামা, এতিয়া ফোন নকৰিবাচোন মা পাপাহঁতক, আমি ছাৰপ্ৰাইজ দিম আকৌ, তেতিয়া বেছি ফূৰ্তি পাব। অঁ বঢ়িয়া আইডিয়া, ব'লা বৰুৱা গাড়ীখন ওলোৱা, আমি প্ৰথমে তেনেহ'লে সেইফালৰ পৰাই আহোঁ, তাৰপিছত ধুনু ডালিমগুটিক আমি ঘৰত থৈ যাম। আমি যদি কিবা নজনাকে ভুল কৰিছো আমাক ক্ষমা কৰি দিবা ভগৱান, ল'ৰা ছোৱালীকেইজন ভালে ভালে ঘৰলৈ উভতি আহে, আমাক সহায় কৰা ভগৱান, আমাক সহায় কৰা। ন ভগৱানে আমাক সহায় কৰিব। কৃষ্ণ।
পুৰণা ঘৰটো দেখিছা? মহলৰ নিচিনা ভঙা চিঙা ঘৰটো যে সৌটো ঘৰত আমাক লৈ গৈছিলে। তাৰমানে চৰকাৰৰ মাটি কোৱাটাৰ এইটোকে বাসস্থান বনাইছে সিহঁতে। চৰকাৰী মাটি তাৰমানে ছাৰ? চৰকাৰী চাকৰিয়ালসকলৰ বাবে বনোৱা কোৱাটাৰ আছিলে এইটো। বহুত বছৰ ধৰি পৰি আছে কাৰণে জহি খহি গৈছে। এইটোৱে মানে বাসস্থান বনাইছে সিহঁতে। জংঘলৰ মাজত কোনো নাহে সিহঁতৰ, সেইকাৰণে বহুত বেছি ভাল হৈছে। মই আজিয়ে ফোন কৰি ক'ব লাগিব হেডকোৱাটাৰত। বৰ বেয়া কথা হৈছে এইটো। এই মাটিখিনি ঘৰটো পৰি থকাৰ কাৰণে সিহঁতে কামত ব্যৱহাৰ কৰিব লৈছে। ডন হয় মই ডন ১০ লাখ পালোঁ, ১০ লাখ। আপোন কা কমাল, আপোন কা ১০ লাখ পাইছোঁ, ধেমালি নহয়। ঘৰত বহি আৰু ১০ লাখ কি লাগে তোক আৰু? অঁ হ'ব দে, আৰু খবৰ পালে জনাম তোক। তোক ৯ লাখতে দি দিম, ১ লাখ কম দিবি, যা, তই মোৰ দোষ হয়। ঠিক আছে দে, আহিবি পাৰ্টি কৰিবলৈ ৰাতি। ১০ লাখ টকা পোৱা খানা দিম, ডাঙৰ খানা। এই তই মামুলি মানুহ বুলি ভাবিছ নি? যা, যি খাও খাই ল'বি। অ'কে অ'কে, আহিবি। নিজকে এতিয়াহে কিবা দন দন যেন লাগিছে। ৰাতি ২টা ছাগলী কাটিম আৰু ৫টামান মুৰ্গী কাটিম। তাৰপিছত আৰু কি কি বনালে ভাল হ'ব ইহঁত ২টাকে সুধিব লাগিব। ৰাতি ডাঙৰ ভোজ হ'ব, ডাঙৰ। গৈছো ৰ, এইবাৰ আপোন মালামাল হৈ যাম ৰে, আইফোন কিনিম। ঐ বছৰ দেখোন গোটেইগাল লৈয়ে ল'ব, ক'ৰ পৰা মালামাল হ'বি? মই ভাবি আছিলোঁ আইফোন এটা কিনিম বুলি, বছৰ যদি নিদিয়ে পইচা তেতিয়া। ৱেলকাম বছ। আজি যিমান লাগে সিমানেই ল তহঁতে, দিল খুচ কৰি দিম তহঁতক। কি খাব বিচাৰ খা, যিমান পইচা লাগে ল ইয়াৰ পৰা। অ'কে বছ। বছ মোৰ এটা কাম কৰিবলৈহে বৰকৈ মন গৈছে। এই দে দনাদন চিনেমাখনত যেনেকৈ পইচাবোৰ উৰুৱাই যে এনেকুৱা মোৰ কৰিব মন গৈছে। সেই বছ আমি তিনিটাই কৰিব পাৰোঁ কৰিলে, এই আপুনি যদি বিচাৰে খেল খতম তহঁতৰ। কি হ'ল, আমাক দেখি ভয় খালি নেকি? এইবোৰ পইচা ক'ৰ পৰা আনিছে তহঁতে? নিশ্চয় ল'ৰা ছোৱালী বিক্ৰী কৰিয়ে পাইছ চাগে। বৰুৱা, এৰেষ্ট কৰা ইহঁতক, থানাত হ'ব তহঁতৰ সোধা পোছা চব। এই সপোনটো দেখি বৰ বেয়াহে লাগিলে মনটো, বৰকৈ মনত পৰিছে দেই ধুমদালিম গুটিলৈকে। অঁ কোৱা লিলি। আমি কিবা আজি সুখবৰ পাম নেকি? বাইদেউ আৰু মই অকণমান আগতে প্ৰাৰ্থনা কৰি থাকোঁতে ভগৱানৰ আসনৰ পৰা ফুল এটা আহি মোৰ ভৰিৰ ওচৰত পৰিছেহি নহয়। মই এনেকুৱা লাগিছে আজি কিবা সুখবৰ পাম, দুনো ডালিম গুটি উভতি আহিলেই হয় আৰু। জানো পাই ভগৱানে মোৰ দাঙি চাইনে নাচায় আমাক, ময়ো বৰ বেয়া সপোন এটাহে দেখিলোঁ ৰবা। তাকেহে ভাবিছোঁ, মনটো বৰ বেয়া লাগিছে ভাবি। কি সপোন দেখিলানো? আমাৰ ধুনডালিম গুটিয়ে বৰকৈ চিঞৰা সপোন দেখিছোঁ, সপোনতে দেখিছোঁ। ইমান চিঞৰিছে সিহঁতে, মাতিছে, তাকেহে এতিয়া চকুটো খুলি মনটো বৰ বেয়া লাগিছে। দিনটো মনটো বেয়াই লাগি থাকিব, আজি মোৰ সিহঁতলৈ বৰকৈ মনত পৰিছে লিলি, জানানে? মিছা কথা ক'ব আহিছ হা, মিছা কথা ক'ব আহিছ। ইহঁত বহুত বেয়া মানুহ, এতিয়া গম পাইছ হা? তহঁতৰ কেনেকুৱা লাগিছে?
আমাক যে এনেকৈ ৰছীৰে বান্ধি থৈছিলি, এতিয়া তহঁতে উঠা কেনেকৈ জেলৰ ভিতৰত? অ' মামা, ইহঁতক কেতিয়াও ওলাব নিদিবা। আপুনি যাওক, ধুন ডালিম গুটিত ঘৰত থৈ আহকগে, মাকহঁতে অপেক্ষা কৰি আছে নহয়। নালাগে দে লিলি, পানী এগিলাচ আনিলেও হ'ব, এতিয়া আৰু নেমু চাপত খাবলৈ মোৰ ইচ্ছাও যোৱা নাই। বাইদেউ, বিশালে আজি বৰ বেয়া সপোন দেখিলে বোলে, আমাৰ ধুনীয়া গুটিয়ে বোলে বৰ চিঞৰি আছিলে, মাতি আছিলে বোলে আমাক। মই কৈছোঁ নহয়, ইমান চিন্তা কৰিব নালাগে, তোৰ ল'ৰা ছোৱালী দুটা বহুত সাহসী আছে। বাইদেউ, আপোনালোকে এনেই চিন্তা কৰিছিলে, মই কৈছিলোঁ নহয় সিহঁত দুটা আহিব বুলি, এই আহিয়ে ওলালে নহয়। এই মই নকওঁ আৰু, মইনো আৰু কি ক'ম, সিহঁত দুটাই ক'ব দে ভণ্টি। বাৰু মই আহিছোঁ, মোৰ মানে বৰ আৰ্জেণ্ট কাম আছে। একদম বেয়া নাপাব বাইদেউ, অ ভণ্টি বেয়া নাপাবি, মই বেলেগ এদিন আহিম লাগে ভাত খোৱাকে, এতিয়া মই চাহ নাখাওঁ। খানাত কি গতি হৈ আছে, মোক কাম যে শিকাৰমান পৰি আছে, মই এতিয়া এক মিনিটো দেৰি কৰিব নোৱাৰোঁ। ইহঁত এটাক পটককৈ ঘৰলৈ থ'ব আহোঁ বুলিহে আহিলোঁ, মই কথনিতে বোলো ফোন কৰিম বুলিয়ে ভাবিছিলোঁ। এই ইহঁত দুটাই আকৌ ছাৰপ্ৰাইজ দিম বুলি ক'লে বুলিহে মই আকৌ ইহঁত দুটাক থ'বলৈ আহিছোঁ। হ'ব দে, আহিম আহিম। অ' বাইদেউ, গৈ থাকোঁ, ধুন ডালিম গুটি, গৈ থাকোঁ দেই মই। বাই বাই মা।